নমস্কার ঈশান নিউজৰ সমূহ দৰ্শকক মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছো আৰু ইতিমধ্যে সকলোৱে জ্ঞাত হৈছে যে আজি মুক্তি হৈছে অখিল গগৈ আৰু অখিল গগৈ মুক্তিৰ পিছতে কোট কোট কি কি কাৰ্যসূচী গ্ৰহণ কৰিছে সেই সন্দৰ্ভত আমি এই মুহূৰ্তত বিস্তৃত তথ্য জনাবলৈ চেষ্টা কৰিছো প্ৰথমতে অখিল গগৈ কলৈ যাব আৰু তাৰ পিছত আজিৰ পিছত কাইলৈ দিনটো কি কি কাৰ্যসূচী গ্ৰহণ কৰিব আমি সবিশেষ সবিস্তাৰে জনাবলৈ চেষ্টা কৰিছো আৰু মুক্ত হৈ বিধায়কগৰাকীয়ে মন্তব্য কৰিছে আগন্তুক কাৰ্যসূচীৰ সন্দৰ্ভত আৰু তেখেতে উল্লেখ কৰিছে যে এয়া ভাৰতীয় ন্যায়িক ব্যৱস্থাৰ এক ঐতিহাসিক দিন অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছে অখিল গগৈ আৰু মুক্তিৰ পাছতেই কা আন্দোলনৰ শ্বহীদ ছেম ষ্টেফৰ্ডৰ ঘৰলৈ যাব অখিল গগৈ কিছু সময়ৰ পিছতে উপস্থিত হ'ব তাৰ পিছত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয়ত উপস্থিত হ'ব কে এম এছ এছৰ কাৰ্যালয়ৰ পৰা ৰাইজৰ দলৰ কাৰ্যালয়ত উপস্থিত হ'ব অখিল গগৈ কাইলৈ পুৱা শিৱসাগৰলৈ ৰাওনা হ'ব অখিল গগৈ সমষ্টিবাসীক লগ কৰিব বিধায়কগৰাকীয়ে এই মুহূৰ্তত অখিল গগৈৰ মন্তব্য আছে আমি অখিল গগৈ মন্তব্য শুনাম তাৰ পিছতেই তেখেতৰ বাসগৃহত অৰ্থাৎ উপজা প্ৰান্তত তিয়কৰ সাংবাদিক আছে সঞ্জীৱন বৰঠাকুৰ তেখেতৰ কাষলৈ যাম আমি এতিয়া অখিল গগৈ মন্তব্য শুনাই ল'ব বিচাৰিছোঁ তাৰপাছতে মই কৃষক হয় আজি আচলতে এটা গুৰুত্বপূৰ্ণ দিন কিছু সময় পূৰ্বে পোনে পোনে ঘৰলৈ যাম ইতিমধ্যে মোক হস্পিটেলে ৰিলিজ দিলে মই ওলাই আছোঁ গৈ আছোঁ এইমাত্ৰ মই ঘৰলৈ যাম ঘৰত বেগখিনি থৈয়ে কা আন্দোলনৰ প্ৰথমজন শ্বহীদ ছেম ষ্টেফৰ্ডৰ ঘৰলৈ যাম ছেম ষ্টেফৰ্ডৰ ঘৰত ছেম ষ্টেফৰ্ডৰ মাতৃ আৰু পিতৃক এবাৰ সেৱা কৰিম তাৰপাছতে মই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয়লৈ আহিম আৰু তাৰপাছত ৰাইজৰ দলৰ কাৰ্যালয়লৈ যাম আৰু তাৰপাছতে আজিৰ দিনটোৰ মোৰ কাম শেষ হ'ব আৰু কাইলৈ ৰাতিপুৱা পুৱাই 6টাৰ পৰা 7টা বজাৰ ভিতৰত মই মোৰ নিজৰ সমষ্টি শিৱসাগৰবাসী ৰাইজক লগ পাবৰ কাৰণে কাইলৈ পুৱা 6 বজাৰ পৰা 7 বজাৰ ভিতৰত ইয়াৰ পৰা যাত্ৰা কৰিম পোনে পোনে ঘৰলৈ যাম ইতিমধ্যে মোক হস্পিটেলে ৰিলিজ দিলে মই ওলাই আছোঁ গৈ আছোঁ এইমাত্ৰ মই ঘৰলৈ যাম ঘৰত আৰু এই মুহূৰ্তত অখিল গগৈয়ে সেই মন্তব্য কৰিলে আৰু এই মুহূৰ্তত আমি পোনে পোনে যাব বিচাৰিছোঁ অখিল গগৈ বাসগৃহলৈ উপজা প্ৰান্তত তিয়কৰ সাংবাদিক সঞ্জীৱন আছে আমি সঞ্জীৱনৰ কাষলৈ যাব বিচাৰিছোঁ আৰু মাতৃয়ে কি মন্তব্য আগবঢ়ায় সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ সঞ্জীৱন হয় আজি আচলতে এটা গুৰুত্বপূৰ্ণ দিন কিছু সময় পূৰ্বে নিয়াৰ আদালতে অখিল গগৈক সকলো গোচৰৰ পৰা দোষমুক্ত কৰিছে হয়তো খুব কম সময়ৰ ভিতৰতে অখিল গগৈ মুকলি আকাশৰ তললৈ আহিব আমি বৰ্তমান উপস্থিত আছোঁ চেলেঙাটৰ লুখুৰাখন গাঁৱৰ অখিল গগৈ বাসগৃহত আৰু আমাৰ লগত আছে অখিল গগৈ মাতৃ প্ৰিয়দা গগৈ তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিম আমাৰ আচলতে নিয়াৰ আদালতে সকলো গোচৰৰ পৰা দোষমুক্ত কৰিছে আজি অখিল গগৈ হয়তো খুব কম সময়ৰ ভিতৰতে অখিল মুকলি আকাশৰ তললৈ আহিব কি ক'ব মই বৰ সুখী হৈছোঁ ভাল লাগিছে কিন্তু মোৰ বিশ্বাস আছে সি আমাৰ সত্য সদায় জয় সি মই ভাবিয়ে আছোঁ সত্যটো জয় হ'ব বুলি সেইভাগে মই সুখী হৈছোঁ আৰু মই বেছি ক'ব নোৱাৰোঁ গাটো বৰ ঠিক নাই আজি মোৰ বৰ আনন্দিত হয় আজি আচলতে এটা গুৰুত্বপূৰ্ণ দিন কিছু সময় পূৰ্বে এয়া আছিল অখিল গগৈ মাতৃৰ মন্তব্য আৰু অখিল গগৈ মাতৃয়ে মন্তব্য কৰিলে যে আজি তেখেতৰ বাবে এক সুখৰ দিন আৰু অখিল গগৈ কি কি কাৰ্যসূচীত অংশগ্ৰহণ কৰিব সেয়া আমি পুনৰবাৰ আমি ফুল প্লেটৰ সহায়ত জনাবলৈ চেষ্টা কৰিছোঁ আৰু অখিল গগৈ প্ৰথমতে মুক্তি হোৱাৰ পিছতেই তেখেতে যাব ষ্টেফৰ্ডৰ ঘৰলৈ যাব যিহেতু কা আন্দোলনত শ্বহীদ হৈছিলে আৰু তেখেতৰ পৰিয়ালৰ সৈতে কথোপকথন হ'ব আৰু তাৰ পিছতেই যি কৃষক মুক্তিৰ কাৰ্যালয় আছে কৃষক মুক্তিৰ কাৰ্যালয়ত উপস্থিত হ'ব ৰাইজৰ দলৰ কাৰ্যালয়ত উপস্থিত হ'ব আৰু তাৰ পিছতেই শিৱসাগৰলৈ যাত্ৰা কৰিব যিহেতু সমষ্টিবাসীৰ সৈতে বিধায়ক হোৱাৰ পিছত তেখেতে সময় কটাবলৈ সুবিধা পোৱা নাই যিহেতু তেখেতে কাৰাৰুদ্ধ হৈ আছিল গতিকে বৰ্তমান মুকলি হৈছে অখিল গগৈ অখিল গগৈ মুকলিৰ পিছতেই তেখেতে বাসগৃহলৈ বাসগৃহৰ যোৱাৰ পূৰ্বতেই আচলতে সমষ্টিবাসীৰ সৈতে কথা বতৰা পাতিব শিৱসাগৰ বাসীৰ যিসমূহ সমস্যা আছে সেই সমস্যাৰ আজিৰ সৈতে তেখেতে কথা বতৰা পতাৰ কথা উল্লেখ কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি জনাই আছোঁ সেই বিশেষ খবৰটো আমি অখিল গগৈ মন্তব্য পুনৰ শুনাই ল'ব বিচাৰিছোঁ পোনে পোনে ঘৰলৈ যাম ইতিমধ্যে মোক হস্পিটেলে ৰিলিজ দিলে মই ওলাই আছোঁ গৈ আছোঁ এইমাত্ৰ মই ঘৰলৈ যাম ঘৰত বেগখিনি থৈয়ে কা আন্দোলনৰ প্ৰথমজন শ্বহীদ ছেম ষ্টেফৰ্ডৰ ঘৰলৈ যাম ছেম ষ্টেফৰ্ডৰ ঘৰত ছেম ষ্টেফৰ্ডৰ মাতৃ আৰু পিতৃক এবাৰ সেৱা কৰিম তাৰপাছতে মই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যালয়লৈ আহিম আৰু তাৰপাছত ৰাইজৰ দলৰ কাৰ্যালয়লৈ যাম আৰু তাৰপাছতে আজিৰ দিনটোৰ মোৰ কাম শেষ হ'ব আৰু কাইলৈ ৰাতিপুৱা পুৱাই 6টাৰ পৰা 7টা বজাৰ ভিতৰত মই মোৰ নিজৰ সমষ্টি শিৱসাগৰবাসী ৰাইজক লগ পাবৰ কাৰণে
কাইলৈ পুৱা 6 বজাৰ পৰা 7 বজাৰ ভিতৰত ইয়াৰ পৰা যাত্ৰা কৰিব। আৰু ইয়া আছিল অখিল গগৈ মন্তব্য। আর অখিল গগৈ মন্তব্য আগবহা পরিলক্ষিত হল। আমি জানাই আছো প্রতিটি মুহূর্তের খবর। আমার সাংবাদিকসকল সাজু হয়ে আছে, গুয়াহাটির সাজু হয়ে আছে, হীরক আছে, আর গৌরব সাজু হয়ে আছে মরিয়নিরপরা, সঞ্জীবন সাজু হয়ে থাকা পরিলক্ষিত হয়েছে। প্রতিটি প্রান্তত আসলতে কেনে ধরনের পরিবেশ পরিস্থিতি সেয়া আমার সাংবাদিকসকলে প্রতিটি মুহূর্তত সবিস্তারে জানাবলৈ চেষ্টা করেছে। আমি শেহতীয়া প্রতিটি খবর আমি জানাবলৈ চেষ্টা করে আছো। আর এই মুহূর্তে আমি গুয়াহাটির খবরও জানাই আছো। আর তেখেতর বাসগৃহৰ কিছু দৃশ্যাংশ আছে, বাসগৃহৰ দৃশ্যাংশসমূহ আমি কিছু সময়ৰ পিছত আমি দেখাবলৈ যত্ন কৰিম। আৰু এই মুহূৰ্তত আমি গুৱাহাটীৰ খবৰ জনাই আছোঁ যে গুৱাহাটীত এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। আৰু জনাই আছোঁ সেই বিশেষ খবৰটো যে মুক্তি হোৱাৰ পিছতেই তেখেতে ক'ত ক'ত যাত্ৰা কৰিব সেই মন্তব্য আগবঢ়োৱা পৰিলক্ষিত হৈছে।